বাজি লগত মত ব্যাংককত এয়া আমার পরিবেশ কাটির পরিবেশ হোটেলত ব্যাংকক হোটেলত এই মাইক্রোবট খুলো আলু বাজি মাইক্রোবট আলু বাজি থলে এয়া ডালি এয়া ভাত আমলেট কই দিছে বনাই গরম গরম আমলেট পরিবেশ আমার লগত কাটির পরিবেশ পুরা ঠিক আছে তাৰমানে আমাৰ ইণ্ডিয়ান ৰুপিছত আপোনাৰ প্ৰায় 260 টকা এইটো 50 বাট ইণ্ডিয়ান ৰুপিছত হ'ব আপোনাৰ এইটো 20 বাট এয়া বেংকৰ হোটেলত পৰিৱেশ এয়া মই ক'বলৈ ভিডিঅ'ত প্ৰথম আহিছোঁ আপোনাৰ এবাৰ নেপাল গৈছিলোঁ কাঠমাণ্ডু পোখৰা আপোনাৰ এক্সকাৰ্চন গৈছিলোঁ কলেজ এক্সকাৰ্চনত এয়া তাৰপিছত মোৰ ফাৰ্ষ্ট টাইম এয়া থাইলেণ্ড ভ্ৰমণ খুব ভাল লাগিলে বেংককখন আপোনালোকেও আহিব আৰু বেংককখনক উদ্দেশ্য উপভোগ কৰক লগতে উপভোগ